মহাপ্রলয়। নিকর পানিয়ে নিহেক করার পথত মাজুলি এফালে বানর কবলর পরা নিজর জিপারি দুয়ে পথ সামগ্রী বসোয়ার চেষ্টা, আনফালে আপন ঘরখন বানে উদুয়াই নিয়া বানাক্রান্তর ইয়া ভকা কান্দন। চাওক কিদরে প্রলয়ঙ্করী রূপ লৈছে মাজুলীর পনখিরের বলিয়া বানে। পুৱতি নিশা মহৰি চুক মালা পিন্ধা মথাউৰি চিঙাত সৃষ্টি হৈছে এই হাহাকাৰ পৰিস্থিতিৰ। কোপাল ফুটে উটুৱাই নিছে ইটোৰ পিছত সিটো বাসগৃহ। মুহূৰ্ততে বানত উটি গৈছে বৃহৎ বাঁহৰ জোপোহা। বাঢ়নী পানীৰ কোপাল ফুটে ছিঙি নিছে গড়মূৰ আৰু দ্ৰুতৰ ঘাট সংযোগী গড়কাপ্তানী পথ। পাৰত ৰৈ হাঁহ হুমুনিয়া কাঢ়িছে হাজাৰ হাজাৰ জনতাই। আলেটো আছিগা মাত্ৰকে তাৰমানে উশাহ ল'বলৈও সময় নাপালোঁ। বাকচে চাকচে কাপোৰে কানিয়ে মানে দলং এখন ৰাস্তাত আছিলে, দলংখনো মানে তল গ'ল। অহা যোৱা কৰিবলৈ কষ্ট হোৱাৰ কাৰণে গোটেই ৰাস্তাত তাৰমানে কাপোৰ কানি চব জাপি দিবলগীয়া হৈছে। হয়, বুঢ়ালুইত আৰু পোৱনশিৰিৰ বানে কালৰূপ ধাৰণ কৰা মাজুলীত এতিয়া বানাক্ৰান্তই কৰিছে আৰ্তনাদ। প্ৰলয়ংকৰী বানৰ কবলত পৰা মাজুলীৰ 60খনৰো অধিক গাঁৱৰ জনতাই এনেদৰে কলৰ ভূৰতে নিজৰ লামলাকটো সামৰি ঢাপলি মেলিছে নিৰাপদ স্থানৰ সন্ধানত। জলবন্দী হৈ থকা সহস্ৰাধিক জনতাই আশ্ৰয় লৈছে মথাউৰিৰ ওপৰত। এটুপি খোৱা পানী এমুঠি অন্নৰ বাবে কৰিছে হাহাকাৰ। বানৰ সমান্তৰালকৈ অব্যাহত থকা খহনীয়াই লৈছে কালৰূপ। চাওক এই পকী ঘৰটো মাথো কেইটামান মুহূৰ্তৰ পিছতে হয়তো জাহ যাব নৈৰ বুকুত। তাৰ বাবে ঘৰখনৰ গৰাকী এগৰাকী মহিলা এতিয়া শোকত ভাগি পৰিছে। মাজুলীৰ এই মহাপ্ৰলয়ৰ বুজ ল'বলৈ মঙলবাৰে উপস্থিত হয় সাংসদ প্ৰদান বৰুৱা আৰু মন্ত্ৰী নৱ কুমাৰ দলে। আমি এতিয়া ৰিলিফ কেম্পকেইটা পৰিদৰ্শন কৰিম, যাতে কি ধৰণে অৱস্থাত আছে। ৰাতি কিছু মানে আমাৰ লোক আহিছে শিবিৰলৈ আৰু এতিয়া যিখিনি স্থানীয়ভাৱে যিখিনি ৰাইজৰ অৱস্থা হৈছে তাৰ বাবে ব্যৱস্থাৰ কাৰণে আমি ইতিমধ্যে এইবিলাক পৰিদৰ্শন কৰিব পাৰিম। মাজুলীৰ সুৰক্ষাৰ বাবে থকা ব্ৰহ্মপুত্ৰ বোৰ্ড, জলসম্পদ বিভাগকে ধৰি সংশ্লিষ্ট কৰ্তৃপক্ষৰ দায়িত্বহীনতাৰ বাবেই এতিয়া ইটোৰ পিছত সিটো মথাউৰি ছিগিছে এনেদৰেই, যাৰ ফলত এতিয়া নেদেখাজনক ধিয়াই এনেদৰে চকুৰ পানীৰে বাট নেদেখা অৱস্থা হৈছে মাজুলীবাসীৰ। মাজুলীৰ পৰা সঞ্জিত সম্বৰা আৰু ভাস্কৰ জ্যোতি কটকী, নিউজ 18, অসম, নৰ্থ ইষ্ট। Thank you.